অসমীয়া সাহিত্যৰ এটা অতি চিনাকি নাম অৰূপা পটঙীয়া কলিতা। আজি আমি তেখেতক আমাৰ মাজত পাইছোঁ। আমি তেখেতৰ পৰা জানিম তেখেতৰ শিক্ষা জীৱন, তেখেতৰ সাহিত্যকৃতি, তেখেতে কেনেদৰে চৰিত্ৰসমূহ বুটলি আনিছিল বিভিন্ন ঠাইৰ পৰা তেখেতৰ সাহিত্যৰ মাজলৈ। এই সকলো কথা আমি তেখেতৰ পৰা আজি আমি জানিম। বাইদেউ, আপুনি গোলাঘাটত শিক্ষা জীৱন আৰম্ভ কৰিছিল, তাতেই জন্ম। গতিকে তাৰ স্কুলৰ যিটো স্কুলীয়া শিক্ষা ব্যৱস্থা আছিল, কেনেকুৱা আছিল? মই গোলাঘাটতেই মোৰ কলেজীয়া জীৱন, স্কুলীয়া জীৱন শেষ কৰিছোঁ। মই আৰম্ভ কৰিছিলোঁ টাউন আদৰ্শ বুনিয়াদী বিদ্যালয়, যিখন আছিল আমাৰ এল পি স্কুল, তাতেই মই পঢ়িছিলোঁ। মই প্ৰথম গল্পটো লিখিছিলোঁ আমাৰ ঘৰত থকা এজনী বনকৰা ছোৱালীলৈ। গল্পটোৰ নাম আছিল বঞ্চিত। আৰু সেই গল্পটো ভাল কীৰ্তিনাথ হাজৰিকা, তেখেতে আমাৰ ঘৰলৈ এবাৰ আহিছিলে। তেওঁক দেউতাই দেখুৱালে যে এই গল্প লিখিছে নহয়। তেওঁ গল্পটো পঢ়ি খুব ভাল পালে আৰু লৈ গ'ল, লৈ দৈনিক অসমৰ মইনা চোৱাত প্ৰকাশ কৰিলে। সেয়ে মোৰ আৰম্ভণি। মোৰ হাতত কিন্তু গল্পবোৰ আছে। কিমান বয়স তেতিয়া আপোনাৰ? তেতিয়া মোৰ খুব বেছি 10-11 বছৰতে প্ৰথম গল্প, তেনেকৈ মই আৰম্ভ কৰিছিলোঁ লিখিবলৈ। 70ৰ দশকত এটা সময় আহিছিল যেতিয়া অলপ সাম্যবাদী ধাৰাৰ চিন্তাটো অলপ বেছি গ্ৰ' হৈছে, বেছিকৈ প্ৰকাশ পাইছিল। সেই সময়ত যিহেতু আপুনি চীন দেশৰ কথা পঢ়িছে, ভিয়েটনামৰ কথা পঢ়িছে, পাৰ্ল এছ বাকৰ সিং সিং মাইৰ উপন্যাস পঢ়িছিলোঁ, গতিকে আপুনি কিবা সাম্যবাদী কিবা এটা ধাৰা বা এনেকুৱা আকৰ্ষিত হৈছিল নেকি সেই সময়ত, যিহেতু সেই সময়ত আপোনাৰ মানে যৌৱন কাল বা যুৱতী কাল আছিল, কেনেকুৱা? এইটো নিঃসন্দেহে হৈছিলোঁ। মই আগতে কৈছিলোঁ 70ৰ দশকে মোক এক নতুন আদৰ্শ দি গ'ল, আৰু আচলতে সেই আদৰ্শ এতিয়াও জোৰ এটাৰৰ দৰে মোৰ যাত্ৰা পথৰ সংগী হৈ আছে। মই সকলো কথা সেই আদৰ্শৰ পোহৰত চালি জাৰি চাব পাৰোঁ। আৰু 70ৰ দশকত যি সাম্যবাদী ধাৰা, সেইখিনি সময়ৰ যি আদৰ্শ, সেই আদৰ্শ মই আত্মস্থ কৰিছিলোঁ। আৰু 70ৰ দশকৰ মূল প্ৰত্যয়সমূহ এতিয়াও মোৰ মনত আছে। সেইকাৰণে মোৰ লেখাত দৈৱকী তাই প্ৰতিবাদ কৰি উঠে। বাস্তুহাৰা মোৰ আলেকজান বানু, তাইৰ কথা লিখিছোঁ মই। মোৰ অনন্ত তগৰ, যি মানুহৰ উচিষ্টৰ মাজত ডাঙৰ হৈছিল, সেই তগৰে প্ৰতিবাদ কৰে, বীণাই প্ৰতিবাদ কৰে। ফেলানী, আৰু ফেলানীৰ প্ৰতিবাদ, ফেলানীটো মই লিখিছোঁ যে এই মানুহবিলাক কেনেকৈ কুঁহুৱা বনৰ দৰে তেওঁলোকে শিপা মাটিত খামুচি ধৰিছে। এই মানুহখিনিৰ কথা মই লিখিছিলোঁ। এই সকলোবিলাকতে মোৰ কিন্তু 70ৰ দশকৰ যি মূল প্ৰত্যয়সমূহ, এই সকলোখিনি আছে। মই প্ৰশ্নটো খুব ভাল পালোঁ যে হয়, এই সাম্যবাদী যি ধাৰণা, সেই ধাৰণাই মোৰ আচলতে লেখাৰ আদৰ্শ। আৰু মই এতিয়াও বিশ্বাস কৰোঁ যে সম্পদৰ সমবিতৰণেহে আমাৰ সমাজৰ বহুত কেৰণ আঁতৰাব পাৰিব। 70ৰ দশকৰ পৰা গোটেই অসমখন কেইবাটাও ভাগ ভাগকৈ আন্দোলনত গৈছে। হয়, ইয়াৰে টংলাত নিশ্চয় বড়ো আন্দোলনৰ প্ৰভাৱ খুব বেছি আছে, খুব বেছি পৰিছে। গতিকে এই সমগ্ৰ ঘটনাই কৰ্মজীৱন, আপুনি কেনেদৰে ইয়াত থাকিল, তাৰপিছত আপোনাৰ অভিজ্ঞতা কেনেকৈ, কেনেকুৱা হ'ল, আমাৰ শিক্ষা ব্যৱস্থাৰো তাত পৰিৱৰ্তন হৈছে, এই গোটেই কথা। আমাৰ অধ্যক্ষ গণেশ চৰিয়াদেৱক গুলিয়াই মাৰিছিলে নহয়? হয়। এতিয়া মোৰ বুকুখন ভাগি আহে, বুজিছা? তেওঁ কলেজৰ আগত গুলিয়াই মাৰি থৈ গ'ল। কোনে মাৰিলে? আজিও নোলালে, আজিও নোলালে। আমাৰ কমন ৰুমত গ্ৰেনেড মাৰিছিল। হয়। আৰু আমি বহু সময়ত, মই নিজেও ব্যক্তিগতভাৱে, বহুত হুমকিৰ সন্মুখীন হৈছোঁ, বিভিন্ন ধৰণৰ হুমকি। কি কি কাৰণত তেনেকুৱা ভাবুকিবোৰ আহিছিল তেতিয়া? টেৰৰিজিম, নিশ্চিত দাবী আছিল নেকি বা এই সম এই কিন্তু এইবিলাক অন্য একো নহয়, এই টেৰৰিজিম, উগ্ৰবাদী ধান, উগ্ৰবাদী হয়। আৰু বহুত সময় এইবিলাক কিছুমান ব্যৱসায় পৰিণত হৈছে, ব্যৱসায় পৰিণত হৈছে, দেশপ্ৰেমতকৈ জাতিপ্ৰেমতকৈ বহুত সময় এই উগ্ৰবাদী যিবোৰ কাৰ্যকলাপ, এইবোৰ কিছুমান ব্যৱসায়লৈ পৰিণত হৈছে। এই গোটেই কাৰ্য যিখিনি ঘটিছে, সংঘটিত হৈছিল বিগত সময়ছোৱাত, আপোনালোকৰ কলেজখনৰ বা শিক্ষা ব্যৱস্থা কেনেদৰে তাত প্ৰভাৱিত হৈছিল? কাৰণ আপোনাৰ কৰ্মজীৱন তাৰ লগত জড়িত হৈ আছে, মানে টংলা কলেজৰ লগত জড়িত হৈ আছে। নিঃসন্দেহে হৈছিলে। তাৰমানে আমাৰ বহুত বন্ধ হয় ইয়াতে, হয় বহুত বন্ধ হয়। তাৰ মাজত আমি ল'ৰা ছোৱালীবোৰ পঢ়াব লাগে, হয় বন্ধৰ মাজত বহুত ক্ষতি হয়, লাইকানৰ বহুত পানী বাগৰিছে, ঠিক তেনেধৰণে সময়বোৰ গৈছে। পৰিৱৰ্তনবোৰ কেনেদৰে আপোনালোকৰ চকুত পৰিছে? মই পৰিৱৰ্তন দেখিছোঁ ইয়াৰ টংলাৰ প্ৰকৃতি। আমি যেতিয়া আহিছিলোঁ ওপৰো প্ৰকৃতি আছিল ইয়াত, কিন্তু এই প্ৰকৃতি এতিয়া ধ্বংস হৈ গ'ল, নদী শেষ হৈ গ'ল, নদী শেষ হৈ গ'ল, নদীত আৰু মাছ নাই, মাছ নাই, কাৰণে মাছো নাহে নদীত। সেই ৰূপালী নদীবোৰো নাই, ধুনীয়া শিলবোৰো নাই, ইয়াত মাছো নাই, ইয়াত কেৱল এতিয়া খনন চলিছে, প্ৰকৃতি ইয়াত লুণ্ঠন হৈছে। কি কাৰণে যে কি হৈছে, এইটো এটা ডাঙৰ গৱেষণাৰ বিষয়, এইটো চাবলগীয়া কথা এটা।
আমি এইবাৰ বাইদেউৰ সৃষ্টিশীলতাৰ মাজলৈ আহিব খুজিছোঁ। তেখেতৰ প্ৰথম উপন্যাস প্ৰকাশ পাইছিল 1987 চনত। এই উপন্যাসখন প্ৰকাশ পোৱাৰ সময়ত আপোনাৰ প্ৰথম উপন্যাস আছিল, কেনেকুৱা প্ৰকাশ হৈছিল, কি হৈছিল, কেনেদৰে চৰিত্ৰসমূহ আনিছিল, কি আছে কথাখিনি ক'ব নেকি? মৃগনাভ সিংহৰ মৰমৰ উপন্যাস মোৰ প্ৰথম কিতাপ আৰু প্ৰথম উপন্যাস, প্ৰথম উপন্যাস, প্ৰথম মানে পাব্লিছ হোৱা কিতাপ দেই। হয়, তাৰমানে মই তোমাক আজি কওঁ, মই মৃগনাভীৰ যিটো চৰিত্ৰ সুন্দৰা, মই দেখা চৰিত্ৰ ভালকৈ দেখা পাইছোঁ, তেওঁক মই লগ পাইছোঁ। কিন্তু মোৰ মৃগনাভীৰ সুন্দৰাই জীৱনত উপচাই পালে, সকলো পালে, কিন্তু সেইজনী মহিলা যাক লৈ মই সুন্দৰাৰ সৃষ্টি কৰিছোঁ, তেওঁ একো নাপালে। স্কিজোফ্রেনিয়াত ভুগি ভুগি তেওঁ মৃত্যুবৰণ কৰিলে, তেওঁ সাহ কৰিব নোৱাৰিলে, তেওঁ জীৱনলৈ প্ৰেম আহিছিল সুন্দৰা জীৱনলৈ অহা দেখি, কিন্তু তেওঁ একো গ্ৰহণ কৰিব নোৱাৰিলে আৰু খুব বেছি স্কিজোফ্রেনিয়া হ'ল তেওঁ, আৰু তেওঁ মৃত্যুবৰণ কৰিলে। মোৰ সুন্দৰাই জীৱনত সকলোখিনি সকলোখিনি পাইছে। এইখন কিতাপ লিখোঁতে মই আচলতে সেই মানুহগৰাকীক লগ পাইছিলোঁ, আৰু মানুহগৰাকীলৈ মোৰ বন্ধুৰ দৰে হৈছিল তেওঁ। তেওঁ মোৰ জীৱনৰ বহুত গোপন কথা কৈছিল, শুনিছিলোঁ তেওঁৰ কথাখিনি, আৰু তেওঁক লৈ মানে গল্প লিখাৰ চেষ্টা কৰিছোঁ। যেতিয়া মই উপন্যাস লিখা নাই, গল্প লিখাৰ চেষ্টা কৰিলোঁ। তাৰপিছত ভাবিলোঁ যে এই মানুহজনীৰ ইমান দুখ, ইমান অতলান্ত দুখ, মইতো গল্পৰ মাজত বান্ধিব নোৱাৰোঁ। তেতিয়া উপন্যাস লিখাৰ চেষ্টা কৰিলোঁ, লিখিলোঁ। তেওঁ গুৱাহাটীলৈ গৈছিলোঁ, আমি যাওঁতে আমি গ'লে নীলমণি ফুকন ছাৰ তালৈ যাওঁ, মই তেখেতক খুব শ্ৰদ্ধা কৰোঁ, আৰু ছাৰৰ তাৰ পৰা আহিলে মোৰ সদায় মনটো ভাল লাগে আৰু অনুপ্ৰাণিত হৈ আহোঁ মই। আমি প্ৰায়ে ৰাজেন আৰু মই ফুকন ছাৰৰ তালৈ যাওঁ। সেইদিনাও গ'লোঁ, ছাৰৰ তাত বহিলোঁ ছাৰৰ সেই ফুলনিখনত। তাত ছাৰে সুধিলে তুমি কি লিখিছা নতুন? তেওঁ মই ক'লোঁ যে এখন মই উপন্যাসিকা লিখিছোঁ, গল্প লিখিব খুজিছিলোঁ, নোৱাৰিলোঁ, উপন্যাস কৰি পেলালোঁ, ক'ত দিবা? মই নাই, কোনোবা এটা পূজা সংখ্যাৰ কোনোবা এটা ইছ্যুত দিম আৰু। তেওঁ ছাৰে ক'লে যে দিয়াচোন মই পঢ়ি চাওঁ। ছাৰে পঢ়ি চালে, পঢ়ি ক'লে মই ইমান ভাল পাইছোঁ। তাৰ ছাৰে বাণী প্ৰকাশৰ লগত যোগাযোগ কৰি দিলে আৰু তেনেকৈ মোৰ মৃগনাভী প্ৰকাশ হৈ ওলালে। হয়, বাইদেউ এখন এখনকৈ লিখি গৈছে, মৃগনাভী আছিল আৰম্ভণি, তাৰপিছত আৰু কলম কেতিয়াও স্তব্ধ হোৱা নাই। বাইদেউ এখন এখনকৈ লিখি উলিয়াই গৈছে উপন্যাস, এটা এটাকৈ গল্প আমাক উপহাৰ দি গৈছে, অসমীয়া সাহিত্যক উপহাৰ দি গৈছে। তেখেতৰ অন্যতম গুৰুত্বপূৰ্ণ সৃষ্টি অয়নান্ত। অয়নান্তত আছে বহু জীৱন কাহিনী, এই অয়নান্তৰ চৰিত্ৰসমূহ বাইদেউ বুটলি আনিছে এই সমাজ বাস্তৱৰ পৰা। কেনেদৰে ক'ত তেখেতে লগ পাইছিল এই অয়নান্তৰ চৰিত্ৰসমূহ, তাৰ কথা বাইদেউ আমাক ক'ব। অয়নান্ত মই লিখিছোঁ মূলতঃ গোলাঘাটৰ পটভূমিত। হয়, ফেলানী যেনেকৈ টংলাৰ পটভূমিত, অয়নান্ত মোৰ জন্মস্থান গোলাঘাটৰ পটভূমিত লিখিছোঁ। আৰু অয়নান্তৰ যিবোৰ চৰিত্ৰ, বহু চৰিত্ৰ মই দেখা চৰিত্ৰ, আৰু সাধাৰণতে মোৰ প্ৰত্যেকটো লেখাই মই কল্পনা নহয়, বাস্তৱৰ পৰা লওঁ, সম্পূৰ্ণ বেলেগ হয়। মই চৰিত্ৰটো লওঁ, মই ধাৰণ কৰোঁ, মই লালন পালন কৰোঁ, তাৰপিছত মই সেই চৰিত্ৰক নৱজন্ম দিওঁ। কিন্তু মূলতঃ যিটো বীজ, মই যি বীজ ধাৰণ কৰোঁ, যি চৰিত্ৰ ধাৰণ কৰোঁ, সেইটো কিন্তু মই বাস্তৱৰ পৰা লওঁ। এই অয়নান্ত যিটো মূল চৰিত্ৰ বীণা, বীণা আৰম্ভণিতে যেনেকুৱা আছিল চৰিত্ৰটো, খুব প্ৰতিবাদী আছিল, সমাজ লুটিয়াই দিব বা নতুন নতুন ধাৰা সৃষ্টি কৰিব, কিন্তু শেষৰ ফালে তেখেতে কিছু স্তিমিত হৈ গ'ল। এইটো কাৰণটো কেনেকুৱা? কাৰণটো মানে সেইখিনি সমাজ, সেই সমাজ ব্যৱস্থাৰ মাজত তাই নোৱাৰিলেগৈ। বহুত সকলোতো জিত নহয়, হাৰ হয়, হাৰ হয়, তাই হাৰি গৈছিলে। কিন্তু তাই জিকি, জিত হ'ল, তাই জিকি গ'ল তগৰৰ মাজেদি, তাই নৱজন্ম পালে। আৰু তগৰৰ সৃষ্টি হৈছে ক'ত? উচিষ্টৰ মাজত। মানুহৰ কেতেৰা জেঙেৰা খাই তগৰ ডাঙৰ হৈছে, আৰু এই কেতেৰা জেঙেৰাৰ মাজত থাকিও তগৰে এক সাংঘাতিক এটা শক্তি আহৰণ কৰিছে, সেইটো হৈছে ষ্ট্ৰেংথ অফ দি নেগলেক্টেড, যাক আমি একেবাৰে গচকি পেলাওঁ, তেওঁৰ মাজত কিন্তু এক শক্তি গঢ় লৈ উঠে। তগৰ সেই শক্তিৰ প্ৰতিভূ, আৰু বীণাই সেই তগৰৰ হাতত ধৰি এক নতুন জীৱন পাইছে, নতুন জীৱন পাইছে। আৰু এই গোটেই যিখিনি সময়ত, এই আপুনি যিটো কথা কৈছে, ধৰক উচিষ্টৰ মাজৰ পৰা তুলি আনিছে, ইয়াত আপোনাৰ আৰম্ভণিত, জীৱনৰ আৰম্ভণিত যিখিনি সাম্যবাদী ধাৰা বা এটা প্ৰভাৱ পৰিছিল, তাৰ কিছু প্ৰতিফলন ইয়াত আছে নেকি? সকলো লেখাতে মই কৈছোঁৱেই, এই আদৰ্শ মোৰ একোৰা জুইৰ দৰে, হয়, উজ্জ্বল জোৰৰ, জোৰ এটাৰ দৰে। মই যেতিয়া আন্ধাৰ হাবি এখনত গৈ থাকোঁ, জোৰ এটাৰে মোক পোহৰ কৰি যেনেকৈ গৈ থাকে হাবিখন, মোক এই আদৰ্শই মোক বিভিন্ন ঘটনাবোৰ আঁহ ফালি বিশ্লেষণ কৰি চাবলৈ শিকায়। যদি 70ৰ দশকৰ সেই আদৰ্শ মই ধাৰণ নকৰিলোহেঁতেন, মই এই সাহিত্য সৃষ্টি কৰিব নোৱাৰিলোহেঁতেন। ঔপন্যাসিকৰ সাধাৰণতে কেনেকুৱা, যিহেতু সকলো সৃষ্টিশীলতাৰ মাজেৰে একেবাৰে চৰিত্ৰ এটা ধাৰণ কৰে,
আপুনি করে চরিত্রটা ধারণ করে যেটা লিখি গিয়ে থাকে চরিত্রটা যেটা মৃত্যু ঘটাবলগা হয় তেতিয়া আপোনাৰ কেনেকুৱা দুখ হয় কেনেকুৱা যন্ত্রণা হয় বা তেনেকুৱা কিবা অনুভব হয় নেকি যেতিয়া মই কিবা এটা লেখো মই আগতেই কৈছো মই এটা চরিত্র মই ধারণ করো ভিতর লালন পালন করো তারপর মোর মাজর প্রায় এক নবজন্মল সৃষ্টি হয় আর চরিত্রবর মই গন্ধ পাও কিন্তু হয় মোর মাজ থাকে গোটেই চরিত্রব থাকে মই ইহতর কাপুর কানি খোজ কাতল আটাইবোৰ মোৰ চিনাকি হয় বিনাৰ গুণটো বেলেগ তগৰৰ গুণটো বেলেগ মোৰ ভিতৰত তেওঁলোক থাকে আৰু একাত্ম হৈ পৰোঁ মই গতিকে তুমি যিটো কৈছা মৃত্যু হয় তেতিয়া দুখ লাগে যেতিয়া মই টুকুৰা বাহৰ পুনৰ বেজি লিখিছোঁ তাত আলোকৰ কথা লিখিছোঁ আলোকক যেতিয়া উগ্ৰপন্থী আহি গুলিয়াই থৈ গ'ল তেতিয়া মোৰ মনটো ভাগি গৈছে আৰু যেতিয়া দেখিছিলোঁ সেই যে সৰল সহজ ভুটীয়া মানুহখিনিক গুলিয়াই থৈ গ'ল বোৱাৰীজনী কাৱৈ মাছৰ দৰে ধপধপাই আছিল গুলি লগা মানুহজনী সেইবিলাক লিখিলে মোৰ মনত খুব কষ্ট হয় এই উপন্যাসখনৰ কথা অকণমান ক'ব নেকি হয় টুকুৰা বাঁহৰ সোণৰ বেজি এই অঞ্চলত এটা সাধু প্ৰচলিত হৈ আছে সাধুটো হৈছে যে যদি কোনোবাই এটা টুকুৰা চৰাই বাঁহ এডালো কুটা নিচিগাকৈ খুলি পেলাব পাৰে তাৰ ভিতৰত এটা সোণৰ বেজি পাব আৰু এই সোণৰ বেজিটোৱে সকলো বস্তু চিলাব পাৰিব কেতিয়াও টুকুৰা বাঁহৰ মাজত সোণৰ বেজি নাথাকে কিন্তু মই উপন্যাসখনত কি কৰিছো এডাল এডালকে কুটা খুলিছো টুকুৰা বাঁহৰ চৰাই এটা এডাল এডালকে কুটা খুলিছো আৰু এটা সোণৰ বেজি বিচাৰিছো মই ইয়াত সেই কলনিয়েল পিৰিয়ডৰ পৰা ব্ৰিটিছৰ দিনৰ পৰা মই গোটেই কাহিনী কৈ গৈছো আৰু এডাল এডাল টুকুৰা বাঁহৰ কুটা খুলি যোৱাৰ দৰে মই ইয়াত কাহিনী তৰি গৈছোঁ আৰু মোৰ উদ্দেশ্যটো আছে সেই সোণৰ বেজিটো ফেলানী আহিছে এখন জনপ্ৰিয় বিখ্যাত আৰু খুব সুখপাঠ্য উপন্যাস গতিকে এই ফেলানীৰ চৰিত্ৰসমূহ আপুনি কেনেকৈ বুটলি আনিছে সেই কথা আপুনি অকণমান ক'ব নেকি ফেলানীৰ চৰিত্ৰবোৰ মোৰ একেবাৰে চিনাকি চৰিত্ৰ এটা তোমাক এটা কথা কওঁ এই যে তাত জোনৰমা নামৰ চৰিত্ৰটো আছে জামু বুলীয়া মানুহ এজনী জামুৰ দৰে ক'লা চিকচিকাই থাকে ডাঙৰ ফুট এটা লৈ আহে তাই কিন্তু মই দেখা তাই আহে মোৰ তালৈ বাইদেউ মোৰ তালৈ আহে মাজে মাজে আহে ইটো সিটো দিয়েহি কেতিয়াবা আহি এদিন আহিছে তাই মোৰ তালৈ কাপোৰ কানি একেবাৰে একদম অসংযত অৱস্থাত আছে কপালত এসোপা সেন্দুৰ তাই মোৰ ওচৰলৈ আহিছে বাইদেউ মই কালিমা মই তেতিয়া কিন্তু এহেজাৰ ঘণ্টা বন্ধা হওঁ হওঁ কেওফালে অৰ্থনীতি বিধ্বস্ত হৈ পৰিছে আৰু তাত তাইক মই দেখিছোঁ আচলতে তাই কি হ'ল তাই আৰু মুখামুখি হ'ব নোৱাৰিলে এই ভয়ংকৰ সময়ছোৱাৰ আৰু তাই তেতিয়া কালিৰ যি মাহাত্ম্য বা কালিৰ যিটো কল্পিত ৰূপ শক্তিময় ৰূপ তাৰ মাজত তাই আচলতে নিজকে পলুৱাই নিলে বুলি ক'ব লাগিব তাই তাতে সোমাই পৰিলে তাই তাত গৈ ৰিফিউজ ল'লে এস্কেপ কৰিলে তাই হয় এই তাইক মই নিজে দেখা ঠিক সেইধৰণে ফেলানী প্ৰায় চৰিত্ৰই মই নিজ চকুৰে দেখা নহ'লে এই চৰিত্ৰবোৰ মই কেনেকৈ লিখিম হয় মালতীৰ চৰিত্ৰ ফেলানী বুলি বহুতখিনি চৰিত্ৰ মই নিজে লিখা ফেলানী নামটো মই এজনী মানুহৰ মুখৰ পৰা লৈছোঁ ফেলানী শব্দৰ অৰ্থটো কেনেকৈ অৰ্থ ফেলানী মানে পেলাই দিয়া পেলাই দিয়া দলিয়াই দিয়া মই এজনী মানুহ লগ পাইছিলোঁ দেই তাই বুলি সৰুতে পলিঅ' হৈছিলে পলিঅ' হৈছিলে পলিঅ' হওঁতে মানে তাই লেঙেৰাই খোজকাইছিল তাইক বোলে নদীত পেলাই দিছিল নদীত মানে পেলাই দিলে মৰিবলৈ তাই নমৰিল বাচি থাকিলে সেই মানুহজনীৰ নাম ফেলানী মই তাইক সুধিছিলোঁ যে তোমাৰ নাম ফেলানী কোনে দিলেহে তাৰপিছত মোক নদীত পেলাই দিছিল নহয় মৰিবলৈ সেইকাৰণে মই ফেলানী সেই তাইৰ মুখৰ পৰাই মই আচলতে ফেলানী নামটো নামটো আছে নামৰ আঁৰত কাহিনী আৰু তাৰ চৰিত্ৰসমূহ যি পাইছে আপুনি সেই সময়ত আন্দোলন আছিলে যি সময়ত লিখিছিল বা উলিয়াইছিল আন্দোলন আছিলে আৰু আপোনাৰ যিটো কৰ্মজীৱন এই কৰ্মজীৱনৰ মাজত আপুনি এই আন্দোলনটো বহন কৰিছে অৰ্থাৎ বহু লোক এই অঞ্চল অৰ্থাৎ বৰ্তমানৰ যিটো বিটিএডি এই অঞ্চল এৰি গুচি গৈছে আঁতৰি গৈছে যাতে অলপ আন্দোলনৰ পৰা বা ভয় ভাবুকিৰ বা সন্ত্ৰাসৰ পৰা যাতে অলপ ৰেহাই পাব পাৰে কিন্তু আপুনি তাৰ মাজতো ইয়াতে থাকি গ'ল টংলাতে থাকিল মানে সুদীৰ্ঘ 39 বছৰ এই টংলাৰ মাজত থাকিল সেই আন্দোলনৰ সময়ছোৱা পাৰ কৰিলে এই যিটো গোটেই অভিজ্ঞতা আপুনি কেনেদৰে পাৰ কৰিলে কেনেদৰে সৃষ্টিশীল হৈ থাকিল এই টংলাৰ লগত কেনেদৰে আপোনাৰ জড়িত মোৰ বা ৰাজেনৰ আমাৰ কেৰিয়াৰ বেয়া নাছিল নিঃসন্দেহে আমি যিকোনো তথাকথিত ভাল ঠাইত থাকিব মহানগৰীত আমি থাকিব পাৰিলোহেঁতেন বা আমি বহুত উচ্চ পদবীৰ চাকৰিও আমি ল'ব পাৰিলোহেঁতেন এইটো অহংকাৰ নহয় মোৰ আত্মবিশ্বাস আমি পাৰিলোহেঁতেন বিশেষকৈ ৰাজেনৰ কেৰিয়াৰ খুব ভাল আছিল কিন্তু আমি এইখন ঠাইলৈ আহিলোঁ আমি ভাবিলোঁ মানুহৰ কাৰণে আমি কাম কৰিম ইয়াতে আমি থাকিম আৰু বিভিন্ন অভিজ্ঞতা হ'ল আৰু এই ছাত্ৰ সমাজো এখন ডাঙৰ ঠাইৰ অধ্যাপক অধ্যাপিকা হ'লে ছাত্ৰ ছাত্ৰীৰ লগত যিধৰণৰ অভিজ্ঞতা পাইছে আমাৰ কিন্তু সম্পূৰ্ণ সুকীয়া
এটা তোমাক এজন ছাত্রৰ কথা কওঁ মই। নিশ্চয়। এবাৰ ল'ৰা এজন আহিলে আমাৰ ইংলিছ মেজৰ ল'বলৈ, তেওঁ তেতিয়া কিন্তু বিয়া কৰাই আহিছে, অলৰেডি তেওঁ এহাল ল'ৰা ছোৱালী হয় আৰু ঘৈণীয়েকজনী একেবাৰে অনাখৰি। আহিলে ল'ৰাজন, ইমান ভাল ইংলিছ লিখে ল'ৰাজনে, আমি ক'লোঁ তুমি ইংলিছ মেজৰ লোৱা, আমি সহায় কৰিম। তাৰপিছত ল'ৰাজনে পঢ়িলে, ইমান ইমান মেধা ল'ৰাজনৰ। তাৰপিছত পঢ়া শুনা কৰিলে, তাৰ ঘৈণীয়েকজনীকো মই কিন্তু দেখিছোঁ দেই, তাই মাজে মাজে তাইৰ কাৰণে কুকুৰা গাহৰি বেছি তাক কিন্তু পঢ়ুৱাই, তাই এটা কথাই বুজি পায়, তাইৰ স্বামীক মানে খুব চোকা মানুহ, তাইক ভালকৈ পঢ়াব লাগে। তাৰপিছত কি হ'ল, ল'ৰাজনে এবাৰ কি হ'ল, পাৰ্ট ওৱান খুব ভাল কৰিলে ৰিজাল্ট, তাৰপিছতো ল'ৰাজন নাই। আমি কি কৰিলোঁ, আমাৰ ঘৰৰ কাষতে এটা ঘৰ এটা আছে, সৰু ঘৰ এটা, কেয়াৰটেকাৰ ফেমিলি এটা থাকে, তাতে আমি ল'ৰাজন থাকিবলৈ দিলোঁ, তুমি এটা থাকাচোন, আমি যি পাৰ সহায় কৰিম। আমাৰো তেতিয়া পইচা পাতি নাই, আমি কলেজৰ আৰম্ভণিত আমাৰ একেবাৰে আমাৰ পইচা নাছিল, কম আছিল দৰমহা, সেইখিনি সময়ত আমাৰ অধ্যাপকসকলে ছাত্ৰীও ইনষ্টলমেণ্টত লৈছিলে, আমাৰ খুব আমাৰো নাই, তথাপি ক'লোঁ তুমি থাকাচোন, তাৰ ল'ৰাজন থাকিলে তাতে। তাৰপিছত ল'ৰাজন নাই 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 নাইয়ে আৰু, তাক ক্লাছতো নাই। তাৰপিছত এওঁ কি কৰিলে, এদিন এজন ল'ৰাক লৈ পেলাই ল'ৰাজনে স্কুটাৰ এখন লৈ পেলাই তাক বিচাৰি গ'ল, গৈ পেলাই বহুত গাঁৱত গৈ সোমালে, তাক পালে, লৈ আহিলে ঘৰলৈ ল'ৰাজনক। তেতিয়া ৰাজেন ঘূৰি আহিছে, ল'ৰাজনক চিনি পোৱা নাই, গোটেই মূৰৰ পৰা ভৰিলৈকে গোটেই ধূলি ধূলি, স্কুটাৰখন নীলা স্কুটাৰখন গোটেই ধূলি, আৰু ৰাজেনৰ চুলিয়ে তুলিয়ে ধূলি। আহিল ল'ৰাজন, তাক ৰাখিলে, তাৰপিছত থাকিলে, বি এ পাছ কৰিলে মেজৰ লৈ, তাৰপিছত এম এ পৰীক্ষা দিলে, ষ্টাফ ছিলেকশ্যনৰ পৰীক্ষা দিলে, তাৰপিছত দিল্লীত ডাঙৰ চাকৰি পালে, ৰেল ভৱনত ডাঙৰ চাকৰি। আমি যেতিয়া দিল্লীলৈ এবাৰ গৈছোঁ, তেতিয়া আমাক তেওঁ ওপৰৱালাৰ ওচৰলৈ লৈ গৈছিলে ছাত্ৰজনে, আৰু তেতিয়া ওপৰৱালাই কৈছিল যে তেওঁ মানে 22 কেৰেট গ'ল্ড নহয়, হি ইজ 24 কেৰেট গ'ল্ড। তাৰপিছত আপোনাৰ আকৌ অতি খুব ভাল সুখপাঠ্য আৰু গদ্য আছে, তাৰ ভিতৰত মৰিয়ম অষ্টিন আৰু অথবা হীৰা বৰুৱা, এইখনৰ কাৰণে আপুনি সাহিত্য একাডেমী সেইটো পাইছে, পুৰস্কাৰ পাইছে। এই গোটেই ইয়াৰ সৃষ্টিৰ কেনেকুৱা, কা অন্তৰালত কি আছে, মৰিয়ম অষ্টিন আপুনি ক'ত কেনেদৰে ধাৰণ কৰিলে চৰিত্ৰটো? মৰিয়ম অষ্টিন আচলতে এই কেৰেক্টাৰটো মোৰ এজন খুৰাদেউ আমেৰিকাত, তেওঁ ডক্টৰ আছিলে, তেওঁ PhD কৰিছিল তাতে, আমেৰিকাৰ পৰা তেওঁ আহোঁতে এই মেম এজনীৰ ফটো এখন দেখুৱাইছিলে আমাক খুৰাই, যে তেখেতে ৰেডিঅ'লজিষ্ট আছিল, ফটোখনত তেওঁ দেখুৱাই যায় তেওঁ মানে কুকুৰ এটাৰ লগত থাকে বুলি কৈছিলে, কুকুৰৰ লগত থাকে। আমি বৰ আচৰিত হৈছিলোঁ, কুকুৰৰ লগতে মেমে কথা পাতি থাকে, বা কুকুৰৰ লগত মানুহে কথা পাতি থাকে, ইমান অকলশৰীয়া মানুহ, আমি খুব দুখ লাগিছিল। আৰু মেমৰ, মই তেতিয়া ক্লাছ 5 নে 6, আৰু সেই মেমৰ ফটোখন মই স্কুললৈ লৈ গৈছিলোঁ, আৰু লগৰ ছোৱালীবোৰক দেখুৱাইছিলোঁ, চাচোন এই মেমজনী, তাই বুলি কোনো নাই, কুকুৰ এটাৰ লগত কথা পাতি থাকে, কুকুৰৰ লগত কথা পাতি থাকে। আমি খুব আচৰিত হৈছিলোঁ, তেতিয়া আমিতো এনেকুৱা নিসংগতা দেখা নাছিলোঁ, এতিয়া তেনেকুৱা নিসংগ বৃদ্ধ ধীৰ বহু দেখিছোঁ মই। হীৰা বৰুৱা আমাৰ সমাজৰ নাৰী, হীৰা বৰুৱা এতিয়া নিসংগ, মই উতনি নামৰ এটা গল্প লিখিছোঁ, তাত দেখিছোঁ মই ফ্লেটত এগৰাকী মানুহ দেখিছিলোঁ, তেওঁ ইমান নিসংগ মানুহগৰাকী, বৃদ্ধাগৰাকী। এদিন তেওঁ কি কৰিছে, মোক কৈছে যে আজি মোৰ মেৰেজ এনিভাৰ্চাৰী, বৃদ্ধা তেওঁ দেই, চুলি তুলি একদম বগা হৈ গৈছে, মোৰ আজি মেৰেজ এনিভাৰ্চাৰী, এখন শাৰী এখন উলিয়াই আনিছে, গোটেইখন গুণা পুৰণা ৰং যোৱা গুণাৰ কাপ শাৰী এখন, মই আজি এইখন শাৰী পিন্ধিম, আৰু মই লকাৰৰ পৰা অলংকাৰ উলিয়াই আজি পিন্ধিম, মই আজি বাহিৰত খাবলৈ যাম, মোৰ আজি মেৰেজ এনিভাৰ্চাৰী। কেতিয়াবাই তেওঁ স্বামী কেতিয়াবাই ঢুকাইছে, তো মই সেই মানুহগৰাকী চাই মই জিকাৰি উঠিছিলোঁ, এইটো আমাৰ অসমীয়া চৰিত্ৰ, এইটো হয় মানে মানুহগৰাকী ঠিক নৰ্মেল হৈ থকা নাছিল, আৰু মই ভাবিছোঁ তেওঁ সেই বেশভূষা, সেই পকা চুলিয়া মানুহজনী, সেই পুৰণা গুণাৰ শাৰীখন, ফুল দিয়া গুণাৰ শাৰীখন, সেইসোপা অলংকাৰ পিন্ধি যাব, হোটেলত বা মানুহে কি ভাবিব, সেইটো এটা সঁচা চৰিত্ৰ। ঠিক এনেধৰণেই আমি, মই হীৰা বৰুৱাক সৃষ্টি কৰিছোঁ। ঠিক এনেধৰণে আপোনাৰ নতুন উপন্যাস এখন এতিয়া প্ৰকাশ পাব, এই উপন্যাসখনৰ বিষয়ে অকণ ক'ব নেকি? জলতৰংগৰ সুৰ, এটাখন বেটুপাতটো দেখিছা নহয়, হয় ইয়াতে এয়া ফ্ৰেডা কাহলৰ এখন ছবি, ছবি ৰুটছ, শিপা, শিপা এজনী মানুহ, টাইগাৰ পৰা শিপা ওলাইছে, শিপাবোৰে মাটি লৈ গৈছে, হয় এইটো এই যিটো থিম পেইণ্টিংখনৰ, মানে মই এই ধৰণে আচলতে বেলেগ ধৰণেও পাৰি, এখন ছবিটো বহু ধৰণে মানুহে ব্যাখ্যা কৰিব পাৰি, মোৰ ব্যাখ্যা সেইটো যে এজনী মানুহ টাইগাৰ পৰা শিপা ওলাইছে আৰু শিপাবোৰে মাটিত খামুচি ধৰিছে, তাইৰ এইবোৰ হি ভেইন, এইবিলাক শিপাৰ দৰে মাটিলৈ নামি আহিছে, আৰু
শিপাত খামুচি ধৰা এজনী মানুহৰ কথা মই এখন উপন্যাসিকাত লিখিছোঁ আৰু কেইটামান গল্পও আছে লগতে জলতৰংগৰ সুৰ এই শিপাত খামুচি ধৰা মানুহ এজনীৰ কাহিনী গোটেইখিনি কাহিনীখিনি হয় সেই কথা নদী তাৰ সংলাপ আপুনি লিখিছে হয় তাৰ অভিজ্ঞতাটো কেনেকুৱা আপুনি নতুনকৈ চিনেমাৰ সংলাপ লিখি চলচ্চিত্ৰ সংলাপ লিখিছে মই চিনেমা খুব ভাল পাওঁ হয় আৰু চিনেমা আমি চাওঁ হয় আৰু আমাৰ ৰিটায়াৰমেণ্টত আমাৰ ল'ৰাই প্ৰায় আমাক 1500 চিনেমা আমাক উপহাৰ দিছে ৰিটায়াৰমেণ্ট আমাৰ গিফ্ট আমি চিনেমা চাওঁ আৰু এইখন আচলতে মোৰ ভতিজা ল'ৰা এজনে কৰিছে সি আহি ক'লেহি যে অকণমান মোৰ সি আছে অসমীয়া নাজানে সি ইংৰাজীত লিখিছে মোক কৈছে ইংৰাজীৰ পৰা অসমীয়াত কৰি দিব লাগে মই সিমানখিনিয়ে কৰিছোঁ ইংৰাজীত লেখা ডাইলগখিনি মই অসমীয়ালৈ আনিছোঁ হয় আপুনি কথা বতৰা পাইছিল গদ্যৰ বাবে সেই নিৰ্দিষ্ট গল্পটোৰ ক্ষেত্ৰত কেনেকুৱা দৈৱকী দিন নামৰ গল্প এটাৰ পৰা পাইছিলোঁ আৰু ইয়াত আচলতে মই সেই নাৰীৰ যি শোষণ সেই শোষণৰ বিৰুদ্ধেই মই গল্পটো লিখিছিলোঁ দৈৱকীৰ দিন আমি এতিয়া অকণমান বতাৰ ফাললৈ যাব খুজিছোঁ এতিয়া বঁটাৰ ক্ষেত্ৰত আপুনি এটা বঁটা প্ৰত্যাখ্যান কৰিছিল অসম সাহিত্যসভাৰ যিটো বঁটা দিছিল সেই ঘটনাখিনি কেনেকুৱা কিয় প্ৰত্যাখ্যান কৰিছিল বা তেনেকুৱা এটা সৃষ্টি কিয় হৈছিল মই নাৰীৰ কাৰণে সুকীয়া বঁটা মই এইটো মোৰ মৰ্যাদাত লাগে হয় নাৰীৰ কাৰণে সুকীয়া বঁটা কিয় কিয় লাগে সাহিত্যত কিতাপখন চোৱা যাওক নাৰীয়ে লিখিছে নে পুৰুষে লিখিছে আমাক কিয় হয় কিতাপখনৰ শিল্পগুণ চাওক গতিকে নাৰীৰ কাৰণে বিশেষভাৱে সংৰক্ষিত বঁটাৰ কাৰণে মই বঁটাটো লোৱা নাছিলোঁ বিগত 10-15 বছৰ ধৰি আপুনি যদি চাই আমাৰ অসমীয়া সমকালীন সাহিত্য তাত নাৰী লেখিকাৰ ভূমিকা ক্ৰমান্বয়ে বাঢ়ি আহিছে ইয়াৰ কাৰণটো কেনেকুৱা বুলি ভাবে বা কি কাৰণে হৈছে আচলতে অকল অসমীয়া সাহিত্যতে নহয় সকলোতে হৈছে সকলোতে বিশ্ব সাহিত্যত এতিয়া নবেলে আৰু চাওকচোন হয় হাৰ্টা মুলাৰ টনি মৰিছন এলিচ ৱাকাৰ ডৰিচ লেছিং এই সকলোবিলাক অলপতে আলেকজেণ্ডাৰ এগৰাকী ছেটলানা আলেকজেণ্ড্ৰিয়া তেওঁ পালে বহুখিনি নবেল পুৰস্কাৰ মহিলাৰ হাতলৈ আহিছে আৰু মহাশ্বেতা দেৱী জ্ঞানপীঠ পাইছে অমৃতা প্ৰীতম আমাৰ মামণি বাইদেউ নিৰুপমা বাইদেউ বহু শক্তিশালী মহিলা লেখিকা ওলাই আহিছে মই ভাবোঁ যে এইটো এটা কথা যে এখন নদী যেন কোনোবাই ভেটা দি থৈছিলে হঠাৎ খুলি গ'ল আৰু তাত ঢল এতিয়া মানুহে দেখিছে যেতিয়া 1900 আমাৰ এমিলি ব্ৰণ্টি তাৰপিছতে আমাৰ জেইন অষ্টিন হয় ভাৰ্জিনিয়া উলফ এই মানুহবিলাকে যে লিখিবলৈ লৈছিল তেওঁলোকে ইমান কষ্ট পাইছিলে বহুত কষ্ট পাইছিল তেওঁলোকে কি কৈছিলে ডক্টৰ জনছনে কৈছিলে যে এই যে লিখিবলৈ যে এই যে লেখিকাখিনি তাহাঁতি হৈছে পিছথেনত ভৰ দিয়া একোজনী কুকুৰণী পিছথেনত ভৰ দিয়া কেলে তেওঁলোকে হেৰি কৰে লোকৰ পৰা অনুকৰণ কৰে কুকুৰৰ আচল হেৰিটো কি চাৰিটা ঠেঙত থিয় হয় আৰু কেতিয়া দুই ঠেঙত থিয় হয় যেতিয়া অনুকৰণ কৰে গতিকে তেওঁ কৈছিলে যে তেওঁ ভাল ডাঙৰ সমালোচক আছিল যে মহিলা লেখিকাসকল পিছঠেঙত ভৰ দিয়া কুকুৰণী পিছঠেঙত ভৰ দিয়া কুকুৰণী তেওঁলোকে এতিয়া ধোৱাই পেলাইছে নতুন আমাৰ যিখিনি লেখক লেখিকা আছে তেখেতসকলে আপুনি কি ক'ব মই নতুন লেখক লেখিকাসকলক এষাৰ কথাই ক'ম যে আমাৰ অসমীয়া ভাষাটো অতি সুন্দৰ ভাষা ইয়াৰ প্ৰকাশিকা শক্তি অতি ভাল ইমান সুললিত ইমান সুন্দৰ ভাষা আমি এই ভাষাটোক ভালকৈ শিকিব লাগিব আৰু মই বিচাৰোঁ যে তেওঁলোক নতুন লেখক লেখিকাসকলে যেতিয়া ডাইলগ ইউজ কৰে বা কথাত ইউজ কৰে তাত বেলেগ ভাষাৰ শব্দ দিব পাৰে হয় স্বাভাৱিক কথা এটা আজিকালি ময়ো লিখিছোঁ যেতিয়া নতুন জেনেৰেশ্যনৰ ল'ৰা এটাই যেতিয়া কথা ক'ব সি ইংৰাজী বেছিকৈ ক'ব গতিকে মই সেইবিলাক ব্যৱহাৰ কৰিছোঁ কথোপকথনত আহিব কিন্তু যেতিয়া বৰ্ণনা কৰিব তেতিয়া কোনো দৰকাৰ নাই কিন্তু মই লক্ষ্য কৰিছোঁ যে বহুত নতুন লেখক লেখিকাই আমাৰ বৰ্ণনা কৰোঁতেও বেলেগ বেলেগ শব্দ ভাষা ব্যৱহাৰ কৰে কিন্তু অসমীয়াৰ দৰে ইমান সুললিত ইমান এটা ঐশ্বৰ্যময় প্ৰকাশভংগী থকা ভাষা এই ভাষাটোক ভালকৈ ব্যৱহাৰ কৰাটো মই নতুন জেনেৰেশ্যনক বা নতুন লেখক লেখিকাসকলক বিচাৰোঁ হয় আৰু তেওঁলোকক আৰু এটা কথা কওঁ যে জীৱনৰ মুখামুখি হ'ব লাগিব সাহিত্যৰ উদ্দেশ্য মনোৰঞ্জন নহয় সাহিত্যৰ উদ্দেশ্য কোনো বতাবাহন নহয় সাহিত্যৰ উদ্দেশ্য বা কিছুমান ক্ষমতা পোৱা নহয় সাহিত্যৰ উদ্দেশ্য হৈছে জীৱন তুলি অনা হয় গ্লেমাৰো নহয় জীৱনক তুলি অনাৰ আৰু সাহিত্য সভা সন্দৰ্ভত আপুনি কি ক'ব বৰ্তমান যিখিনি বিতৰ্ক চলি আছে যিটো ঘটনা ঘটি আছে সাহিত্য সভাৰ বহু শক্তি থকা স্বত্তেও তেখেতসকলে এইটো যিধৰণে আগবঢ়াই নিব লাগিছিল এতিয়া 100 বছৰৰ এইটো শতবৰ্ষ এই ক্ষেত্ৰত আপুনি কি ক'ব সাহিত্য সভাৰ কাৰ্যকলাপ লৈ মই অত্যন্ত দুখী যিধৰণৰ বিতৰ্ক সাহিত্য সভাত সোমাই পৰিছে এইবোৰ হ'ব নালাগিছিলে সাহিত্য সভা এটা জনবল থকা অৰ্থবল থকা এটা খুব
শক্তিশালী অনুষ্ঠান কৰোঁ বুলিলে সাহিত্যভাৱে বহুত কাম কৰিব পাৰে। আজি যদি সাহিত্যভাৱে কৰোঁ বুলিলে ইমানবোৰ মানুহ অর্থবল জনবল কর বুলিলে কিমান মানুহ ওলাই আহিব, বহু কাম কৰিব পাৰিব, অসমীয়া সাহিত্যক বহু আগুৱাই নিব পাৰিব। কিন্তু তাৰ সলনি কিছুমান সৰু সৰু কথাত আমাৰ সাহিত্য সভাৰ যি প্ৰচুৰ যি এনাৰ্জি, তেওঁলোকৰ মাজৰ যি শক্তি, এই শক্তিবোৰ যেন ভালকৈ কামত খটা নাই, মোৰ এনেকুৱা ভাৱ হৈছে। আশা কৰোঁ এই সকলো প্ৰতিগন্ধময় পৰিৱেশৰ পৰা সাহিত্য সভা উঠি আহিব আৰু সাহিত্যসভাই অসমীয়া জনজীৱনত এক বিশিষ্ট ভূমিকা গ্ৰহণ কৰিব। আজি আমি বাইদেউক আমাৰ মাজত পালোঁ, অসমীয়া সাহিত্যৰ বিশিষ্ট লেখিকা আৰু প্ৰতিখন গল্প পুথি প্ৰতিখন উপন্যাসত চৰিত্ৰসমূহৰ মাজত তেখেতৰ প্ৰকাশ পাইছে তেখেতৰ চিন্তাৰ যি গভীৰতা। আমি আকৌ বাইদেউক আমাৰ মাজত পাম আমি আশা ৰাখিছোঁ। আজিৰ অনুষ্ঠান ইমানতে সামৰিছোঁ।